নমস্কাৰ সকলোকে পুৱাৰ প্ৰাতঃ সম্ভাষণ জ্ঞাপন কৰিছোঁ সকলোৰে দিনটো সুখৰ হওক মধুময় হওক ইয়াকে কামনা কৰি আহকচোন জানো আজিৰ দিনটো অৰ্থাৎ 3 মাৰ্চ দিনটোৰনো বিশেষ তাৎপৰ্য কি কি আজি 3 মাৰ্চ আজিৰ দিনটো সমগ্ৰ বিশ্বতে বিশ্ব শ্ৰৱণ দিৱস হিচাপে পালন কৰা হয় আজিৰ দিনটোৰ আন এটা তাৎপৰ্য এই যে 3 মাৰ্চ দিনটো সমগ্ৰ বিশ্বত বিশ্ব বন্যপ্ৰাণী দিৱস হিচাপেও পালন কৰা হয় এতিয়া আহিছোঁ দিনটোৰ শুভবাৰ্তালৈ গীতাত ভগৱান শ্ৰীকৃষ্ণই কৈছে যে যদি তুমি সুখ দুখৰ ওপৰত ধ্যান দিয়া তেনেহ'লে সদায় দুখী হৈ থাকিবা আৰু যদি সুখৰ ওপৰত ধ্যান দিয়া তেনেহ'লে সদায় সুখী হৈ থাকিবা তুমি য'তেই ধ্যান দিয়া সেয়া সক্ৰিয় হৈ যায় আৰু তোমাৰ জীৱনত শীঘ্ৰে প্ৰৱেশ হ'বলৈ ধৰে এয়া প্ৰকৃতিৰ নিয়ম ধন্যবাদ